गुड मॉर्निंग। सो बर्थडे का लोग फर्स्ट देखा लो अपना लोगों को, सेकेंड अपना लोग परिवेश तो साउक, इट्स ब्यूटीफुल ब्यूटीफुल। इमान शांत चराई चिरीगति मात शुनिसो। बंदर सो फ्रेंड्स आज हाँ बर्थडे और मैं हाँ शु आसे देखिले अपने हाँ शु आसे देता को शु आसे मैं प्रथम अपना मानने थैंक यू कब विचार इमान मरम इमान आशीर्वाद अपना हाँ बर्थडे हर मानने आज बर्थडे किन्तु आपनालोके प्राय एसप्ता दस दिन पंद्रह दिन आगर पर आपनालोकर मनत आसे आपनालोके आसलते मोक मनत पेलाय थाके हाँ बर्थडे आही आसे न हाँ बर्थडे आही आसे न मोटको बेसि जेन आपनालोके एक्साइटेड आरो इमान मरम दिसे इमान आशीर्वाद दिसे मोर स्वालीजनिक आशा करिसु भविष्यतलो एनेदरे मरम आरो आशीर्वाद आपनालोके दि जाबो आरो मय भगवानर ओसर हेतुए बिचारु जे हाँ डांगर होय एगराकी भाल मानु होक आरो कि कम भाल मानु होक आरो भाल आजिकालि जुन्तु जीवनटुक लय जुन्तु एटा रेस सबे एटा रेस लागि आसे न मय फर्स्ट होबो लागे मय फर्स्ट होबो लागे कम्पिटिशनत बा एटा कम्पिटिशनत माने सबे दौरि आसे जीवनर कम्पिटिशनत मय जते निबिसारो जते ताय एनेके जीवनर कम्पिटिशनटुक कम्पिटिशनत जते ताय দৌড়ি দৌড়ি প্ৰথম হবলৈ চেষ্টা কৰক বা এনেকুৱা মই একো নিবিচাৰোঁ মই বিচাৰোঁ যাতে তাই লাহে ধীৰে যাওক এগৰাকী ভাল মানুহ বনক ভাল আদৰ্শ লওক আৰু জীৱনটো যাতে জীৱনৰ যাতে সৰু সৰু ফূৰ্তিবিলাক সৰু সৰু মুহূৰ্তবিলাক যাতে তাই আনন্দ কৰে বা মানে মুহূৰ্তবিলাক যাতে তাই উপভোগ কৰে মই সেইটোৱে বিচাৰোঁ আৰু পুনৰ এবাৰ কৈছোঁ ধন্যবাদ আপোনালোকে ইমান মৰম দিয়াৰ বাবে ইমান আশীৰ্বাদ দিয়াৰ বাবে মোৰ ছোৱালীজনীক এনেদৰে মৰম আৰু আশীৰ্বাদ দি যাব তাইক ইনফেক্ট আমাৰ পৰিয়ালটোক ইমান মৰম দিয়াৰ বাবে অশেষ ধন্যবাদ তো এতিয়াৰ চিনটো হ'ল যে হাঁহি শুই আছে হাঁহি শুই থাকোঁতে মই দেউতাকক উঠাম এতিয়া হাঁহিয়ে বহুত দিনৰ পৰা কৈ আছে যে তাইক মানে এটা ঘৰ লাগে তাই সেইবিলাক খুব ভাল পায় ন টয় হাউচ বা এনেকুৱাবিলাক খুব ভাল পায় তো মই কি কৰিছোঁ এটা টয় হাউচ লৈ আহিছিলোঁ তাইৰ কাৰণে আৰু এতিয়া সেই টয় হাউচটো তাই নুঠোঁতেই মই ভাবিছোঁ মানে জয়ো ভাবিছে আমি দুইজনে কালি কথা পাতিছিলোঁ যে তাই শুই থকাৰ সময়তে আমি ভালকৈ সেইটো বনাই মেলি ৰেডি কৰি দিম যাতে তাই শুই উঠাৰ লগে লগে টয় হাউচটো দেখি একদম মানে ছাৰপ্ৰাইজ হৈ যায় আৰু এক্সাইটেড হৈ যায় যাতে তাই ভাল পায় তাৰোপৰি আজি ইভিনিং আজি ৰাতিটো আমি ইয়াতে থকা কথাই আছিলে তো কালি কি হ'ল মানে ৰাতি আৰু ভাত চাত খোৱা খাই উঠাৰ পিছত এটা খবৰ পালে জয়ে যে মানে অহা কাইলৈ ৰাতিপুৱা খুবেই ৰাতিপুৱা খুব সোনকালে তেওঁৰ কিবা এটা কামত যাব লাগিব কিবা এটা আৰ্জেঞ্চি আহি গ'ল কামৰ সেই গতিকে আজি ৰাতিটো আমাৰ ইয়াত বোধহয় থকা নহ'ব আমি গুচি যাম দুপৰীয়ালৈ মানে পুল চুলত গৈ মেলি আৰু যিখিনি এনজয়মেণ্ট কৰিব আছে সেইখিনি আৰু বৰটা চাবলৈ গ'লে কালি যোনটো মই ছাৰ্ভে কৰি গম পাইছোঁ বৰটা ইয়াত বিশেষ একো কৰিবলগীয়া নাই পুলটোৱে আছে আৰু সেইবিলাকৰ বিষয়ে মই আপোনালোকক লাহে লাহে জনাই যাম কেনেকুৱা পাইছোঁ কি নাই পোৱা সেই সকলোখিনি জনাই যাম কিন্তু সেইটোৱে এতিয়া বৰ্তমান চিনটো হৈছে যে মই গৈ পেলাই তাতে টয় হাউচটো আমি বনাওঁ তাই উঠাৰ আগে আগে তাৰপিছতে চাহ খাম ব্ৰেকফাষ্ট খাম তাৰপিছত পুলত যাম তাৰপিছত দিনটো আৰম্ভ হ'ব আৰু তাৰ উপৰিও ইভিনিং আজি যিহেতু থকা কথা আছিলে ইভিনিং অকণমান ডেকৰেট কৰি পেলাই কেক কটা কথা আছিলে কিন্তু সেইটো ইভিনিং কৰা নহ'ব সেইটো আমি দিনৰ ভাগতে কৰিম মানে পুৱাৰ ভাগতে বোধহয় কৰিম সেই গতিকে সেইখিনি হয় এতিয়া বৰ্তমানলৈ চিন আৰু ৰাতিপুৱা এতিয়া চাৰে ছটা বাজিছে মই আচলতে পাঁচটা বজাৰ পৰাই মোৰ টোপনি অহা নাই কিন্তু জোৰ জবৰদস্তি শুৱাই মানে শুই আছোঁ কাৰণ কি কৰিম উঠি পেলাই তেনেকুৱা হৈছে বাহিৰতো পুৰা আন্ধাৰ নিচিনা হৈ আছিলে তেতিয়াহ'লে ব'লক এতিয়া ভিতৰত যাওঁ আৰু
জয়ক উঠাই টয় হাউচটো বনাওঁ। যোৱাকালি মই আপোনালোকক দেখুৱা নাছিলোঁ, এইফালে এটা কিচেন নিচিনাও আছে দেই, ইয়াত আমি প্লেটছবিলাক থৈ দিছোঁ, কিন্তু এইটো মানে ফাংচন নহয়, এতিয়াও বনা নাই। শুই আছে সিহঁতি, এতিয়া জয়ক উঠাব লাগে। জয় জয় গুড মৰ্ণিং, উঠা, হাতা, হাঁহি উঠো উঠো হৈ আছে। হাঁহি উঠাৰ আগতে আমি দুইজন লাগি গ'লোঁ টয় হাউচটো বনাবলৈ, কিন্তু কি হ'ল চাওঁ। চ' ফ্ৰেণ্ডছ, আমাৰ বাৰ্থডে গাৰ্লজনী উঠি গ'ল। হাঁহি কিমান ইয়াৰ্ছ হৈছে? আৰু যোনটো ছাৰপ্ৰাইজ তাইক দিম বুলি ভাবিছিলোঁ, ছাৰপ্ৰাইজটো ছাৰপ্ৰাইজ হৈ নাথাকিলে, কাৰণ চব দেউতাকৰ কাৰণে হৈছে। মই উঠি উঠা উঠা কৈ কৈ চিঞৰি চিঞৰি উঠাব নোৱাৰিলোঁ, দেৰিকৈ উঠিলে, এতিয়া বনাবলৈ আৰম্ভ কৰিছে। হাঁহিয়ে খুনুকখানাক ছাউণ্ড শুনি তাই উঠিয়ে গ'ল। আৰু হাঁহি, এইটো কি হয় জানা তুমি? কি হয়? কি হয়? আৰু শুনাচোন, তুমি চবকে থেংক ইউ কৈ দিয়া, কিমান মানুহে তোমাক উইচ কৰিছে, চব বাবিলাক, পেহীবিলাক, মাহীবিলাক, দাদা, আংকল, আণ্টি, চবকে থেংক ইউ কৈ দিয়া। থেংক ইউ। কেমেৰাত চাই পাহি। থেংক ইউ, থেংক ইউ এভৰিবডি। এইটো তোমাৰ কাৰণে বনি আছে টয় হাউচ। টয় হাউচ, টয় হাউচ, হ'ব হ'ব। হেপ্পী চুমু দিয়া। তুমি ইয়াতে বহা, আমি এইটো ফটাফট বনাই দিওঁ, হ'ব? এইফালে কোন সোমাইছে? অ, আলহী আহিছে, আলহী আহিছে দেই। দৰজা মাৰোনে? অকণমান খুলি থোৱা দৰজাখন। অ'কে, বাই বাই। মই এতিয়া টক টক, আলহী আহিছোঁ দেই। অ, ঘৰত আছে আপুনি? হা, ঘৰত আছে? এই মই আহিছিলোঁ, আপোনাৰ ঘৰটো দেখোন সৰু, মই দেখোন সোমাবই নোৱাৰিম। ট্ৰী হাউচ হয়? অ, বৰ ধুনীয়া দেখোন আপোনাৰ ডল হাউচটো। ডল নহয়, ট্ৰী হাউচ হয় নেকি? তুমি শুই আছা, মই কেতিয়াবা 5টা বজাৰ পৰা সাৰ পাই পেলাই মাতি আছো। এটা কাম হৈ গ'ল, তই হাউচটো বনোৱা, কিন্তু ইমান ছেটিছফাইড নহয়, এইটো অকণমান সৰু আহিছে। যিটো মই চাইছিলোঁ অনলাইনে আনিছোঁ, যিটো চাইছিলোঁ সেইটো হিচাপে নাহিলে, অকণমান সৰু হ'ল বস্তুটো, খাপ পৰা নাই। তাই বেলেগ ভাল পাইছে, তাই পূৰা ভাল পাইছে। এতিয়া চাহ অৰ্ডাৰ দিছোঁ, চাহ কাপ খাওঁ, তাৰপিছত ব্ৰেকফাষ্ট কৰি পেলাই আমি পুল যাওঁ ন, নে কেক কাটিম? ব্ৰেক কেক পিছত কাটিম, পুলত যাওঁ গা চা ধুই। আমি এতিয়া গৈ আছো পুলৰ ফালে। আজি এতিয়া ৰাতিপুৱাই চুইমিঙত নামিম।
আজি পুলত ময়ো নামিম, গতিকে ৰাতিপুৱাই গৈ আছোঁ। আচলতে মই আপোনালোকক ক'ম বুলি কৈছিলোঁ যে কি হৈছিলে, কালি ৰাতি পুলতো মই নমা নাছিলোঁ, হাঁহি আৰু দেউতাক নামিছিলে। কি হ'ল, পুলত নামোতে জয়ৰ গাতে এটা ভেকুলী মানে উঠিছে, আৰু তাৰপিছতে ভয়তে এনেকুৱা লাগিলে যেন ভেকুলী উঠিছে, অকণমান দেৰি পিছত সাপ চাপো ওলাব নেকি, কাৰণ চাৰিওফালে জংঘলটো, এইটো পুলটো পালোহি আমি, চাৰিওফালে জংঘল, সেইকাৰণে অকণমান ভয় লাগে, ভেকুলী চেকুলিও ওলাই আহি ইয়াত, সেইকাৰণে। হাঁহি ৰ'বা, কাপোৰটো চেঞ্জ কৰি দিওঁ, আহা কাপোৰ চেঞ্জ কৰিম। অঁ, পৰুৱা ভেকুলী চব আছে, আহা আহা প্ৰথমে পুতুককৈ মই সলাই লওঁ। তো সেইটোৱে ফ্ৰেণ্ডছ, দেখিবলৈ বিৰাট ধুনীয়া লাগে, কিন্তু পুলৰ পানীটো অকণমান চফা হৈ থাকিলে বেছি ভাল আছিলে, ইমান চফা নহয়। মোৰতো ভয়ে লাগে, চাবা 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 চাবা, মই ইমান চুইমিং নাজানো, গতিকে মই সেইফালে দ ফালে নাযাওঁ, মই ইয়াতে ভাল পাওঁ। বহি বহি হাঁহিহে শিকায় আৰু মোক, জয় অহা নাই, সি অকণমান হাঁহিৰ কাৰণে ডেকৰেট কৰি আছে, তাতে বেলুন চেলুনবিলাক লগাই আছে, দেখাব আপোনালোককো, গতিকে মই হাঁহিৰ লগত আহিছোঁ, জয় অকণমান দেৰি পিছত আমাক জইন কৰিব। হাঁহি কেমেৰাত পানী পৰিব, হাঁহি চুইমিং শিকি গ'ল, বাপৰে হাঁহি, ডাঙৰ ছোৱালী হৈ গৈছা দেই আজিকালি, অকলে চুইমিং কৰিব পাৰা। চ' ফ্ৰেণ্ডছ, আমাৰ ব্ৰেকফাষ্ট আহিলে, আৰু আহিব আছে ন, পুৰি আহিব আছে, এয়া ব্ৰেড টোষ্ট, বাটাৰ, তাৰপিছত জুচ, ইয়াত আছে ছোলে, ইয়াত আছে ঘুগনি, আৰু এতিয়া পুৰি আহিব বাকী আছে। ত' আমি আচলতে ইয়াতে মানে পুল ছাইডতে ব্ৰেকফাষ্টটো অনোৱাই ল'লোঁ, আৰু হাঁহিটো মানে এতিয়া নামি আহাৰ নাম লোৱা নাই, তাই মানে অকল পুলতে থাকিব বিচাৰিছে। হাঁহি আহা, ব্ৰেকফাষ্টটো কৰি ল'ম, তাৰপিছত আকৌ যাবা। এতিয়া এগজো আহিব, কণীও আহিব, আৰু এইটোৱে ইমানেই হয় ব্ৰেকফাষ্ট, আমি সোনকালে ব্ৰেকফাষ্টটো কৰিম, ব্ৰেকফাষ্টটো কৰি আমি ৰুমত যাম, ফ্ৰেছ হ'ম, গা চা ধুম, আৰু তাৰপিছতে হাঁহিৰ কেকটো কাটিম, কেকটো কটাৰ পিছত আমি লাহেকৈ ইয়াৰ পৰা ওলাই যাম আৰু।
মোৰ এটো ভাল লাগিছে যে হাঁহিয়ে বহুত ফূৰ্তি কৰিছে হাঁহি তোমাৰ এটো বাৰ্থডেটো কেনেকুৱা লাগিছে এবাৰ বহুত মজা এতিয়া আহা হাঁহি ফাৰ্ষ্ট খাই লওঁ আহা যান টু মিনিটছ কৈ আছা অথনিৰ পৰা যেতিয়াই মাতো তাইক টু মিনিটছ ৰবা কৈ থাকে এই আমাৰ চব ব্ৰেকফাষ্ট আহি গ'ল পুৰিও আহি গ'ল অমলেট আহি গ'ল বইল এগ প্লেট হাঁহি হাউ ইজ দ্য ব্ৰেকফাষ্ট নট নাইচ কিয় Yes, nice. খাই লোৱা জুচ লোৱা নালাগে পৰি যাব তোমাৰ লাগিলে মই দি দিম চ' ফ্ৰেণ্ডছ ব্ৰেকফাষ্ট হৈ গ'ল আৰু হাঁহিয়ে আকৌ ব্ৰেকফাষ্ট কৰি আকৌ নামিলে পুলত তাই এতিয়া তাহাঁতি থাকক জয়ো আছে ইয়াতে জয় খাই আছে মই যাওঁ ৰুমলৈ চাবিটো কি হ'ল মই যাওঁ ৰুমলৈ এতিয়া ৰুমত গৈ মই গা পা ধুই ৰেডি হওঁগৈ কাৰণ হাঁহিক কেকটো কটোৱাব আছে আৰু এতিয়া হাঁহি আনিব পাৰিলে হয় আৰু দেউতাকে তাই মানে একেবাৰে যাবলৈ মন নাই আজি যামগৈ বুলি কওঁতে তাই মানে একদম কন্দা কটা কৰিছে কি কৰোঁ ভাবিয়ে পোৱা নাই যোৱাৰ কামটো ইম্পৰ্টেণ্ট হয় ফোনা ফোনি কৰি আছে যদি কেনেবাকৈ পাৰ্মিশ্যন পাই যায় থাকিবৰ কাৰণে বা কাইলৈ ধৰক নগ'লেও যদি হয় তেতিয়াহ'লে সি ট্ৰাই কৰিব কিন্তু নাজানো আৰু কি কৰে মোৰতো কোনো কথা নাই মই আৰামছে গৈ হেৰি কৰিব পাৰোঁ মোৰ মই ছুটি লৈয়ে আহিছোঁ এনিৱেজ এতিয়া যাওঁ গাটো ধুই লওঁ ব'লক আপোনালোকক একেবাৰে ৰেডি হোৱাৰ পিছতে লগ পাম অল ৰাইট ফ্ৰেণ্ডছ মই ৰেডি হৈ গ'লোঁ কাপোৰ কানি পিন্ধিলোঁ এতিয়া কথাটো হ'ল যে হাঁহি আৰু জয় এতিয়ালৈ অহা নাই বোধহয় হাঁহিয়ে আহিব দিয়া নাই জয়কো মোৰ তেনেকুৱাই লাগিছে আৰু কি জানে মই আচলতে ভাবিছিলোঁ আজি যিহেতু থাকিম বুলি গতিকে আমি বাৰ্থডে ডেক'ৰেশ্যনৰ কাৰণে চব বস্তু লৈ আহিছিলোঁ এইবিলাক হেপী বাৰ্থডে লিখিবৰ কাৰণে তো চাওঁ এতিয়া এইবিলাক ডেক'ৰেট সেই ৱালখনত কৰি মেলি ডেক'ৰেট কৰি পেলাই কেকটো কাটিম নে এনেকৈয়ে কাটিম নে আবেলিকে নে আজি যদি হাঁহিয়ে জিদ কৰে আৰু জয়ে যদি হাঁহিৰ জিদৰ ওপৰত জিদৰ আগত যদি হাৰ মানিব লগা হয় তেতিয়াহ'লে থাকিম নে কি কৰিম একো ধৰিব পৰা নাই কাৰণ এতিয়া সময় কেইটা হৈছে ইভেন আমি এইবিলাক বেলুনো ফুলাইছিলোঁ অথনি চুইমিঙত যোৱাৰ আগে আগে চব বেলুন চেলুন ফুলাই মেলি ৰেডি এতিয়া কি হয় নাজানো 10:30 10:26 হ'ল এতিয়া মই কি কৰোঁ জানো এতিয়া তাহাঁতলৈ ৱেইট কৰোঁ নে যাওঁ পুলৰ ওচৰলৈ আকৌ মোৰ আৰু সঁচা ক'বলৈ গ'লে মোৰ ভাগৰ লাগি গৈছে ইমান খেলিছোঁ ৰাতিপুৱা কেইটা বজাৰ পৰা প্ৰায় আঠটামান বজাৰ পৰা আমি পুলত আছোঁ আঠ নহয় 7:30 বজাৰ পৰা পুলত আছোঁ এতিয়ালৈকে তাহাঁতি আছেই মইতো আহি পেলাই ফ্ৰেছ হৈ গ'লোঁ এতিয়া নাজানো আৰু কি কয় বাহিৰত ইমান ৰ'দ একদম বতৰ একদম অৱস্থাহে পোহৰ পুৰি কেনেকুৱা হৈ যায় বাপৰে ইমান ৰ'দ বহুত ৰ'দ এই ৰ'দখনত ভাল পুলত নামি থাকিবলৈ মন গৈছে আচ্ছা পুলত নামি থাকিলে ঠাণ্ডা লাগে যে সেইটো কাৰণে কিন্তু সেই গম নাপায় তাহাঁতি আফটাৰ এফেক্টটো হাঁহিটো মানে একদম পাগল হৈ গৈছে তাই মানে ইয়াত থাকি নহয় ইমানেই বেছি ভাল পাইছে সেইকাৰণে তাই একদম যেতিয়াৰ পৰা মানে গম পাইছে কালি ৰাতিৰ পৰা যে আমি যামগৈ আজি তেতিয়াৰ পৰা কান্দা কাটা আৰু এতিয়া অথনি পুলত নামোতেও তাই সেইটোৱে কৈ আছোঁ যে সোনকালে তুমি নামা আমি সোনকালে চুইমিং কৰাৰ পিছত আজি যামগৈ তাই মানে নাই কান্দি কান্দা কাটা কৰি অৱস্থা নাই একদম এতিয়া এইবিলাক টানি দিওঁ ৰাতিপুৱা টানিছিলোঁ এতিয়া আকৌ মই ইয়াতে বহি অকণমান তেওঁলোকলৈ ৱেইট কৰোঁ আৰু আপোনালোকে ইমান বেছি মেছেজ কৰি আছে সেইবিলাকৰো একো ৰিপ্লাই কৰিব পৰা নাই বিশেষকৈ যেতিয়া ৰুমৰ ভিতৰত থাকোঁ নহয় তেতিয়া একেবাৰে নেটৱৰ্কটো পাবলৈ টান ফোন অৱশ্যে আহিছে ফোন আহিছেও ফোন গৈছেও কিন্তু নেটটো কাম কৰা নাই একেবাৰে কাম কৰা নাই
तो फ्रेंड्स आमार बर्थडे गर्ल रेडी हो गई से इतु टाइप बर्थडे ड्रेस आरु हे जोनी हैप्पी बर्थडे थैंक यू इमान धुनिया लगी से उठा साउंड क्लिप वाओ मैंने तो ट्री हाउस और जाओ ट्री हाउस और हा हा बेलून उमिया थे सटात Hi. Hi, Cuckoo. Ete cake katim hobo? Okon man decorate kori lao. Tumi yate humai thaka. Mummy, moi bahirot nolao hobo. Ha? Bahirot nolao tu mane mor surprise. Moi suku bondho hoi thaka. Acha, thik ase dia. To friends, आम भाई जोखिन डेकोरेटिव बस्तु आनीसूँ सी घर एने के लगे दूँ और ताते केक तो कटवाम भल लगे देखिए ने कि क्या अपना सफा दी डेकोरेट करूँ कारण आम जाए तो ऊल् तो आम ऊल् हाँ मान्ति हल तक कलो राति डिनार कर कबात लै जा स्विमिंग कला हो गल रबा इते थका ओवा माय प्रीति प्रिंसेस इमान हुनकाले डांगर हो गल मोर स्वाली जनी ना जान डांगर हो गइसे मोर स्वाली जनी तार पिसत 6 इयर्स आ 7 इयर्स हम नो 8 इयर्स अब 9 इयर्स अब तार पिसत 10 इयर्स तार पिसते मम्मी बुढी हैना मय बुढी हो जाम ना मय बुढी हो गले तुमी की करबा तुमी तो एदिन कैसा तुम डांगर नहबा ना जाबा पड़ जाबा ना जाबा इफाले तुम्हें एदिन कैसा तुम डांगर नोहवा ये इतना डांगर हम भाभी लला इफाले उठ नारा बोला इतना डेकोरेट करूँ हम इतना केक काटिबा जिमानखिनि पारो एनेके आमी अकनमान डेकोरेट करिब चेष्टा करिसु इटा केक टु आनी आसे आरो एदेखते केक टु काटिम आरो इन्टरेस्टिंगली मोर सब्सक्राइबर केगराकिमान आहिसे टलत रय आसे आरो आमार रिजर्ट खन बहुत उपरत होय तेलु केने केनेके आहिबो इटा मय हेटुय भाबि आसु मय तो इटा नामि जामे तिटिया जदि लक पाउ ভাল কথা खूब ভাল লাগিছে তেলু যদি ইটা ইয়া থাকিলে হয় মোর ইমান ভাল লাগিলে হয় কিন্তু এটা কেনেকে আহিব বহুত উপরত হয় চুলিখিনি কি হয়েছে খুব বটা দিছে এবলা ইটা সিঙি নগলে হয় ইমান বটা দিছে এইজনী আমার বার্থডে কেক রো বার্থডে গার্ল রো আছে তাই কেক কাটি বলে যে তাই কেক কাটিব মন গই আছে নহাহি এটু হয় হাহির কিউট কেক টু হাহি মাইশা 5 ইয়ার্স হাই তোমার নিস না কিউট সোয়া কেক টু আই মন কিউট আর বিউটিফুল কিউট আর বিউটিফুল
Happy birthday to you. Happy birthday to you. Happy birthday to Hahi. Happy birthday to you. May God bless you. May God bless you. May God bless you, Hahi. Papa khwai le. Mami khwai de aba. Oh, hello. मैं कैसिल अगत केक काटोते तुम लोग सो फ्रेंड्स फाइनली पाले ऊपर कि नाम आम श्री लुपामुद्रा दास लुपामुद्रा लुपामुद्रा और तुम नाम कि गीतांजलि गीतांजलि सबे मोर ब्लग चुआ ने एगे चुआ बाकी फ्रेंड्स आई जा खुआसन केक खुआ भाल लगे एटलिस्ट मैं हाँ बर्थडे तुम लोग पाला हाँ केक खा दिया सबके क्या दिशा दिशा खुआ ला और अगत तुम लोग केक कटा तो पाले गम पाई आम इतना चेकआउट करमे ऊलमे सो फ्रेंड्स आम जाए ऊलाल बस्तुवीक भरा और आम इतना गम पाई जो यार ऊरते बोले कामाख्या मंदिर आसे जो जाने पारो तुम्हारा सेवा कर मैं कपूर तैनक एक अना ना सो कपूरे पिंधि आसो जी की नक भक्ति मेन कपूरनो कि सो जाते जो पारो एबार सेवा कारी जाम और मन तो भल लगे कारण हाँ बर्थडे आम जय बोले भाई कामाख्या मंदिर जाम कि जीतु नहल इतना जो आसे अकूँ सेवा पारूँ तैयार मानने मन तो भल लगे और सेटिस्फाइड हम जय कामाख्या मंदिर आसे शिलघाट सो आम तीस भले हल ट्रिपर हाँ जन्मदिन मंदिर तो आई नबा सो आम इतना धूप और चाकी क्या चला जिमान होबो पापा गाली पाइले मुख नकबा पापा किंतु होबो दे बाय सो फ्रेंड्स यात हाही हेड गइसे हेया दुइटा असलते कि मानु बहुत आसे और मैं एने पोशाक पिंधि पे मंदिर भर जो उचित नहब बुली भाविलो गति के मैं बाहर पर सेवा कारिलो और हाँ और जय भर गोल गई इतना घूरिए आहिसे तो हेटे भाल लगिले जे आज दिन विशेषक मंदिर दर्शनो करा हुल मंदिर गए भगवान अकमान सेवा कार गोल हे बस्तु तो अकमान भाल लगिले इतना आहि आसे और आम इतना गई थको प्रसाद आनीसा थैंक यू मैं तो खाइसिलु
পূজা কইলা ভালকে ফ্রেন্ডস আমি রহা হুমালু আৰু রহা বিছে পার হৈ আহিলু অকমান কিন্তু এখনিতে এখন ভুক লাগিছে দুটা বাজিছে আৰু এতিয়া হেতু কাৰণে এখন ধাবা থমাইছো হ্যাঁ হেল্ল' ফ্ৰেণ্ডছ ঘৰ আহি পালোহি আৰু টায়াৰ্ড লাগিছে অকণমান কিন্তু ভালো লাগিছে ৰিফ্ৰেছিং ফ্ৰেছ আৰু অকণমান মুডটো চেঞ্জ হৈছে ভাল লাগিছে অভাৰঅল ভাল লাগিছে আৰু এতিয়া 5 বজা নাই অকণমান কাপোৰ কানি খুলি মুখত ধুই ৰেষ্ট ল'ম আৰু তাৰপিছতে 6:30 বজাৰ পৰা মোৰ আপোনালোকৰ লগত কথা পাতিবলৈ আছে মানে আজি হাঁহি বাৰ্থডে বুলি মই আপোনালোকৰ লগত লাইভ কৰিম বুলি কৈছিলোঁ এখন কমিউনিটিত পোষ্ট দিছিলোঁ গতিকে লাইভটো আজি পাতি লওঁ আৰু ব্লগটোতো আপোনালোকে পিছতে চাবলৈ পাব তো সেইটোৱে কথা এতিয়া মুখত চুখাত ধুই আপোনালোকক একেবাৰে লাইভ কৰাৰ টাইমত লগ পাই আছোঁ ফ্ৰেণ্ডছ লাইভটো হৈ গ'ল এতিয়া চাহ একাপ খাওঁ গাখীৰ নাই জানেনে ৰঙা চাহ খাব লাগিব এতিয়াহে চাইছোঁ গাখীৰ নাই বুলি উপায় নাই আৰু ৰঙা চাহকে খাওঁ এটলিষ্ট কিবা এটা খাওঁ নহ'লে ইমান বেছি চকুকেইটা টানি টানি ধৰিছে এতিয়া জয়টো সোমাই আছে কনফাৰেঞ্চতে তাৰ হৈ আছে কনফাৰেঞ্চ চাওঁ ৰ'ব সি কনফাৰেঞ্চতে আছে হাঁহি আৰু মই আমি মই চাহ খাওঁ হাঁহি কিবা এটা দিওঁ আৰু তাৰপিছতে জয় যদি ওলাই আহে তেতিয়াহ'লে চাহ একাপ দিম আৰু তাৰপিছত জয়ে আজি কৈছে ডিনাৰ লৈ যাম বুলি তো সেইটোৱে ভাল কথা ৰাতি নাৰান্ধিলেও হ'ব এতিয়া 7টা বাজিছে 7:30-8টামানত ওলাই দিম আৰু ডিনাৰলৈ আৰু আজি ডিনাৰটো কৰিয়ে দিনটোৰ সমাপ্ত হ'ব আৰু দিনটো শেষ হ'ব আজি আমি আহিছোঁ এতিয়া ডিনাৰ কৰিবলৈ আজি ফাংচনটোৰ মানে আজি চেলিব্ৰেশ্যনটোৰ লাষ্ট এইটো পৰ্যায় আৰু ডিনাৰটো হাঁহিয়ে নিজৰ ফেভৰেট কি দিছা হাঁহি তোমাৰ ফেভৰেট কি দিছা অৰ্ডাৰ পিজ্জা পিজ্জা হাঁহি ফেভৰেট পিজ্জা অৰ্ডাৰ দিছে আৰু আমিও কিবাকিবি দিছোঁ আপোনালোকক দেখাম খানাটো অহা নাই এতিয়ালৈকে আজকে আহি লওক খানা আহি লওক তাৰপিছত এবাৰ দেখাই আপোনালোকৰ পৰা বিদায় ল'ব আজিৰ এই ব্লগটো আৰু বহুত দীঘলো হৈছে ব্লগটো গতিকে বিদায় লোৱাই ভাল হ'ব নহ'লে আপোনালোকো বৰে হৈ যাব কেনেকুৱা হয় আমাৰ ডিনাৰ আহি গ'ল গোটেইবিলাক আইটেমছ আহিলে আমি এতিয়া ডিনাৰটো এনজয় কৰোঁ আৰু আজিৰ ব্লগটো ইয়াতে সামৰো বুলি ভাবিছোঁ আশা কৰিছোঁ আপোনালোকে চাই ভাল পালে আৰু পুনৰ এবাৰ ধন্যবাদ জনাইছোঁ হাঁহিক ইমান মৰম দিয়াৰ বাবে ইমান উইছ কৰাৰ বাবে ইমান আশীৰ্বাদ কৰাৰ বাবে ন হাঁহি চ' বাই গাইছ পুনৰ লগ পাম আপোনালোকক অন্য এটা ব্লগত তেতিয়ালৈ হাঁহি থাকিব ফূৰ্তিত থাকিব বাই লাভ ইউ